গৰ্ভাৱস্থাৰ 9 মাহত এই 3টা বা 4টা বস্তু যদি আপোনাৰ লগত হৈ আছে বা শিশুৱে যদি মূৰ তলফালে কৰি লৈছে তেন্তে কেনেকৈ গম পাব পাৰি বা কেনেকৈ গম পাব পাৰি যে ডেলিভাৰী অতি সোনকালেই হ'ব বা শিশু অতি সোনকালে জন্ম হ'ব কেনেকৈ গম পাব পাৰি তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে, নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাচ্যেন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চি ভিডিঅ'টিত আমি জানিম 9 মাহ আৰম্ভ হোৱাৰ পিছত এজনী গৰ্ভৱতী মহিলাৰ ডেলিভাৰী হোৱাৰ যিটো লক্ষণ বা যিটো প্ৰসৱ পীড়া যিটো মানে বিষ কেনেকৈ গম পাব পাৰি বা কেনেকৈ গম পাব পাৰি যে অতি সোনকালে ডেলিভাৰী হ'ব তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানি। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব যাতে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কিছুমান গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত দেখা যায় যে 8ৰ পৰা 9 মাহৰ ভিতৰত ডেলিভাৰী হৈ যায়, আৰু কিছুমানৰ যিটো ডক্টৰে যিটো ইডিডি ডেট দিয়ে এষ্টিমেট ডেলিভাৰী ডেট তাৰ পাৰ হৈ যায়, তাৰপিছতো শিশু জনম নহয়। যিসকল গৰ্ভৱতী মহিলা ইডিডি দিয়াৰ পিছত যদি মানে দিয়াৰ আগতে যদি সন্তান জন্ম হৈ যায় একো কথা নাই, যিসকলৰ ইডিডি দিয়াৰ পিছতো যদি বা মানে প্ৰসৱ পীড়াৰ যিটো বিষ সেইটো নাহে তেন্তে ততালিকে ডক্টৰ পৰামৰ্শ ল'ব লাগে। আৰু বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত ক'ম ডেলিভাৰী হোৱাৰ কেইটামান লক্ষণৰ বিষয়ে। ঠিক আছে, আহক তেন্তে আমি জানি লওঁ সেই লক্ষণৰ বিষয়ে। আপোনালোকে এজনী গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত চাব, 9 মাহ আৰম্ভণি হোৱাৰ পিছত যদি এজনী গৰ্ভৱতী মহিলাৰ পেটৰ যিটো আকাৰ তললৈ নামি গৈছে এনেকুৱা হ'লে কি হয়, শিশুৱে মূৰটো তলফালে কৰি লয়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলাৰ নৰ্মেল ডেলিভাৰী হৈ যায়। আৰু যদি এনেকুৱা হৈছে তেন্তে নিশ্চয় নৰ্মেল ডেলিভাৰী হ'ব। দ্বিতীয় লক্ষণটো হ'ল প্ৰাইভেট পাৰ্ট অৰ্থাৎ ভাজাইনাৰ যিটো পিক। গৰ্ভাৱস্থাৰ যদি এজনী গৰ্ভৱতী মহিলাৰ 9 মাহত যদি প্ৰাইভেট পাৰ্টত খুব য়োনিত যদি খুব বিষ হৈ আছে তেন্তে জানিব যে ডেলিভাৰী আৰু বেছি দেৰি নাই হ'বই। 3 নম্বৰতে কঁকালত বিষ। গৰ্ভাৱস্থাৰ 9 মাহ লগাৰ পিছৰ পৰা যদি এজনী গৰ্ভৱতী মহিলাৰ কঁকালত খুব বিষ হৈ আছে আৰু এই বিষটো ৰখি ৰখি পেটৰ তললৈ আহি আছে তেন্তে জানিব যে ডেলিভাৰী হ'ব মানে হ'বলৈ বেছি দেৰি নাই হ'বই। 4th লক্ষণটো হ'ল পানীৰ টোপোলা। যিটো শিশু থাকে এমনিউটিক ফ্লুইড বুলি কোৱা হয় সেইটো যদি এজনী গৰ্ভৱতী মহিলাৰ ফাটি যায় তেন্তে বেছি দেৰি নকৰি ডক্টৰৰ পৰামৰ্শ ল'ব লাগে, কাৰণ এইটো বহুত ৰিস্কি হয়। সেইকাৰণে যদি এজনী গৰ্ভৱতী মহিলাৰ যদি পানী টোপোলাটো ফাটি যায় তেন্তেও জানিব যে ডেলিভাৰী হৈ যাব বেছি সময় নাই বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে 9 মাহত এই 3টা বা 4টা বস্তুৱে কৈ দিয়ে যে শিশু তলফালে আহিছে আৰু ডেলিভাৰী 1-2 দিনতে হৈ যাব বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছে মাৰ্চ এপ্ৰিলত যদি ডেলিভাৰী হয় তেন্তে কি লক্ষণ চাব লাগে তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টো প্ৰেজেণ্ট কৰি ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।